উজনিকে বোৱাৰী থাকি এতিয়া ৰাতিপুৱা কাঁহী পানী যে মই ধুবলগীয়া হৈছে বেলি দুপৰলৈকে শুই থাকিব হে বেলি দুপৰলৈকে শুই থাকিব এনেই আনিলে দেই এইকেইটা এনেই আনিলে একো এটা কাম বোলা বস্তুটো নাই লোকৰ ডাঙনীয়ে সেই পথাৰ পালেগে আমাৰ আকৌ বেলি দুপৰলৈকে শুই থাকোঁতে যায় এইবোৰ বোৱাৰীক পুহি থকাতকৈ অকল অকল থকাই ভাবিছ নাই হা এইজনীয়ে বকিবলৈ হ'লেই আৰু ৰাতিপুৱা ৰাতিপুৱা পাই 7:30 হৈছে বকিলে আৰু বেলি দুপৰলৈকে শুই থাক লোকৰ ডাঙনী পথাৰ পালেহি ঐ ইহঁতি ভেকচন যদি হৈ থাকে ভেকচন নহয়চোন মইহে কিবা ভাবিছোঁচোন ইজনী বা কি কৰি আছে আকৌ ইজনী বা উঠিলে না দেখাই নাই মোৰ ককা থকা সব ভাঙিব কাম বনবোৰ বিভাগে উঠিব পাৰে নহয় কৈ কৈ মৰিছো আহানো কেইদিন আছে উঠিব পাৰে উঠি পিনে কাম চামবিলাক কৰোঁচোন বলিয়া হলি মই ৰাতিপুৱাই কি বলিয়া হলি ইমান ঠাণ্ডা দেখা নাই বেলি আহি মূৰৰ পৰা পালেহি ঠাণ্ডা মাৰিবলৈ আহিছ মায়ে এজনী ৰাতিপুৱাই বকে ৰ পকিব আৰু শুই থাকিবি আৰু মই ধান দাবই নাজানো ধান অকণমান দাবলৈ শিকাই দিবি দেই একো শিকাব নাই যাওঁগে মই ক'লৈ যাওঁ গা ধুংগে আকৌ ধুবি নিয়া যা ৰাতিপুৱাই ৰাতিপুৱাই গালিখন শুনাই বুইজনী মাথাটোৱে বেয়া হৈ যায় আৰু দেই ষ্টাইলখন চা তাই এতিয়া উঠি উঠিলে ঐ টেপে টেপে মোক নবজাবি আকৌ মুখে মুখে কথা নকবি আকৌ সেই শুই থাকিবি উঠিব নোৱাৰ জানো সোনকালে নিজে আকৌ নিজে মই উঠিও কাম বন কৰিও আজি নিজে আকৌ উঠিব নোৱাৰ যা ধান লাগে মই ধান ঠাণ্ডাব নাজানো বল বল ঠাণ্ডাবলৈ বল নেজানো আমি তহঁতি দুইজনে তৰ্কাতৰ্কি লাগি থাকিবি নে এই ধান দাবলৈ ওলাবি বেলি মূৰৰ পৰা পালে দেখিছ নে নাই দেখা ওলালে মই যাওঁহে পাই এই ককাইক ভাইক থকা ঘৰলে নাজানো গম পাইছ না লৈ যাব হ'লে কেনেকে নিয়ে মই হ'লে নিওঁ টেষ্ট খাতি পেলাই দিছে কি টেষ্ট খোৱাটো এইটোৱে ক'ত বহি লৈছ ওচৰত হেৰি নহয় মই ধান দাব নাজানো মানে মই কি কৰিম কেনেকৈ কাটে শিকাই দেচোন এনেকৈ ধৰিবি এনেকৈ এনেকৈ জাপি থাকিবি তাৰপৰা এনেকৈ মুঠিটো বান্ধিবি থৈ দিবি বুজিলি নহয় বুজিলোঁ বাৰু এনেকৈ ধৰিম এনেকৈ ৰাখিম মোৰ ডিঙি ৰেপিবিলাক নাই ধাননি ৰেপিবি উদাহৰণ দিছোঁ তই উদাহৰণ দি সঁচাকৈ কৰি দিবি তই কেতিয়াবা যাম দিয়া মই কেলৈ যাম আকৌ পথাৰলৈ যাওঁ আকৌ মই কেলৈ যাম আকৌ ছাতি এটা লৈ যাবি মোৰ ডাঙৰি না কাম যা তই ধান থাকি যা ছাতিটো দি দিয়া কিয় ছাতি দিবি ছাতি জানি নাই সেইবোৰ তই মূৰত গামোচা মাৰি ল'বি মাক লৈ যা সেইটো কাৰণে ঘৰতে শিকি আহিব লাগে তই শিকিবলৈ দিছিলি লৈ আহিলিচোন ফাউংকে হ'ব যা শিকি শিক দিয়া ধান কাটিবনে মানুহৰ ডিঙি এপিব ঠিক নাই তহঁতি দুজনী ওলাই মেলি আহিবি দেই মই আহিছোঁ মই বুঢ়ীজনী আগত নগ'লে একো কামেই সিদ্ধি নহয় গম পাইছ তাহাঁতি দুজনী সাজোতে কাচোতে পৰ সাজি কাচি থাকিব নালাগে মই ওলালৈ পাই এনে বহি থাকিব লাগে মোবাইল টিপি দিবি বল ক'লৈ যাম কি ক'লে যাম পথাৰলৈ যাম বল মই ধান দাবলৈ যাম নি যাব লাগিবতো কেলৈ নাযাবি চব মতা মানুহে দাই আছে তাত পাই এইখন কি কৰ তই মানুহে ধৰিব নোৱাৰে বল পথাৰ মাজত কোনে ধৰিব পাৰিব গামোচাখন মেৰিয়াই ল'বি আকৌ বল মোবাইলটো লৈ ল নহ'লে বেয়া পাইছা যদি বল ছাতিটো লৈ লওঁ বল তই ল'ৰা ধেমালি পাইছ নি বাৰু মায়ে বকিব আকৌ কিহৰ ল'ৰা ধেমালি বল তই যাব লাগিব চবেই ধান মই নেজানো জানো চাচি ল ছাতিটো মেলি ল ইমান ৰ'দত নোৱাৰো নহয় বল মই নেজানো কাৰণেহে এনেকৈ লৈ আহিছোঁ আকৌ একো নহয় দাই থাকিবি খালি মাছ চাত নামাতিবি আকৌ সেই দাদা মাছ চাত নামাতিবি আৰু ধুনীয়াকৈ দাই থাকিবি দেই ঐ কেলৈ সিজনী আহিবলৈ দেখা নাই নি এই কৈছোঁ তাৰ চাগে ষ্টাইল কৰোঁতে টাইপৰ লাগে নহয় আহিছে নেকি দাৱনী এজনীও লৈ অহা দেখিছোঁ দেখোন এই দাৱনীজনী ক'ত পালে আকৌ মোৰ ওখ পাখৰ লাহু দাও দাৱনী আকৌ আমাৰ গাঁৱতো এনেকুৱা দাৱনী নাই
জানো মই আকৌ এইবোৰ হাজিৰা দিব নাই তাই কোপা দিয়া দি থাকিব তাই যাব নোৱাৰে তাই দাউনি চাউনি লৈ আহিছে কাক লৈ আহিলি এজনী চাৰিআলি বা চাৰিআলি বা সি মাছ মাতিব নোৱাৰে বুবা বুবা চাওঁ কোনজনীনো এজনী এজনী বুবা বুবা তাই মাছ মাতিব নোৱাৰে তইনো ঘৰত কেনেকুৱাত পালি চাৰিআলি মই বোলো মাতি দিওঁ আৰু তাইক লগৰ নিচিনাই আৰু চাওঁ ভণ্টি চাওঁ এইটো দেখোন লং পেণ্ট পিন্ধা ভণ্টি সেই জিন্স পেণ্ট সেই ছোৱালীয়ে জিন্স পেণ্ট পিন্ধে নহয় জানো দেই জিন্স পেণ্ট পিন্ধি যাব ওপৰত আৰু চাদৰখন লৈ আছিলো কেলে চাওঁ তই আঁতৰ ছাতি তাতি লৈ একেবাৰে তাই একেবাৰে হেৰিহে যেনিবা চাওঁ এইজনী ক ভণ্টি ভাইটি এইটো দেখোন দেখিছা আমিনি হে দেখিছা তাই ল'ৰাটোক পথাৰলৈ আনিবি এইবোৰ কৰিছেহি তই যদি নিজে দাবই নাজানো তই কেলে আহিছিলি দাবলৈ বিয়া সোমোৱা নাছিলো নহয় আৰু মই আৰু বুলি লাজ লগা নাহি নিজৰ পৰিয়ালটো চাদৰ মেখেলা পিন্ধাই পিনে ধান দাবলৈ নিজে পিন্ধি আহিছেহি আৰু তই কেলে টেপাই মাৰিছ মোৰ শাহু আছে নহয় ক'বলৈ তই কোন তাই মুখখন চকুমা এই ইমান কথা হৈ থাকে নি আৰু কোনোবাই আৰু নেদাওৱে তাই নেজানে ল'ৰাটোক কেলে তই গৰুৰ হেৰিখনলৈ আনিছ আজিলৈকে সি ধান এমুঠি নালাগে সি একো কাম এটা নকৰে কৈ পোৱা নাই হে তাক কিমান আৰামত ৰাখিছো এইজনীয়ে খাব তেজ এইজনীয়ে খাব আহ যাওঁগৈ বল